রঙা চীনত লকডাউনৰ প্ৰসংগ আহি পৰিছে কৰোনাই পুনৰবাৰ আপোনালোকক জনাব বিচাৰিছো যে কৰোনাই পুনৰবাৰ ঘেৰি ধৰিছে ৰঙা চীনক ভাৰতবৰ্ষক ইতিমধ্যে আমি জনাইছিলো যে ভাৰতবৰ্ষত ইতিমধ্যে যি কৰোনাৰ সন্ত্ৰাস হেয়া কম হৈ পৰিছে প্ৰায় নোহোৱাৰ নিচিনাই দুটা বছৰে ভাৰতবৰ্ষক প্ৰায় জুৰুলা কৰিছিল জনসাধাৰণক সন্ত্ৰাসিত কৰিছিল বহু লাখ লাখ লোকৰ প্ৰাণ আৰু হৈছিল এই কৰোনাৰ বাবে এইবাৰ কিন্তু ৰঙা চীনত আকৌ কাৰণ যিটো কৰোনাৰ আৰম্ভণি আছিল আপোনালোকে জানে ইউহানৰ পৰা কৰোনাৰ যি বিস্তৃতি বিশ্বত লাভ কৰিছিল বুলি সংক্ৰমণ বিশ্বত হৈ পৰিছিল বুলি সকলোৱে জানে যদিও চীনে বাৰে বাৰে এই কথাটো তেওঁলোকে নৎসাত কৰিব বিচাৰিছিল বিশ্ব সম্প্ৰদায়ক বিপথে পৰিচালিত কৰিব বিচাৰিছিল ৰঙা চীনে কিন্তু বৰ্তমানেও মাৰ যোৱা নাই চীনত কৰোনাৰ আতংক আকৌ লকডাউন ভাৰতবাসীয়ে প্ৰথমবাৰৰ বাবে লকডাউন শব্দটো শুনিছিল কৰোনাৰ সময়ত কিন্তু চীনত ক'ব লাগিব আপোনালোকক যে আকৌ লকডাউনৰ আতংকই বিৰাজ কৰিছে আৰু ইতিমধ্যে কেইবাখনো গুৰুত্বপূৰ্ণ চহৰত পাঁচখন জিলা আমি যদি জিলা হিচাপে হিচাপ কৰোঁ পাঁচখন জিলাত লকডাউন আৰু পাঁচখন জিলাত লকডাউন কিয় ঘোষণা কৰা হৈছে যাতে কৰোনা আন আন ঠাইলৈ সংক্ৰমিত নহয় চীনৰ পৰা যিহেতু প্ৰথমতে আৰম্ভ হৈছিল অৱশ্যে ভাৰতত ইতিমধ্যে দুটাকৈ ড'জ লোৱা হৈছে বুষ্টাৰ ড'জো ইতিমধ্যে লোৱা হৈছে বহুতৰে শিশুসকলকো কৰোনাৰ যি ড'জ দিয়াৰ কথা উল্লেখ কৰা হৈছে কৰোনা প্ৰতিষেধকৰ গতিকে এনে পৰিপ্ৰেক্ষিতত আকৌ সেই পুৰণা প্ৰশ্ন যে আকৌ কৰোনাই ব্যাপক ৰূপত প্ৰসাৰ লাভ কৰিব নেকি সংক্ৰমণ হ'ব নেকি গোটেই পৃথিৱীত ব্যৱসায়িক প্ৰাণকেন্দ্ৰ চাংহাইত ব্যাপক সংক্ৰমণ বুধবাৰে এটা দিনতে 47 কোভিড ৰোগী চিনাক্ত ৰিস্ক ল'ব বিচৰা নাই আপোনালোকে নাম্বাৰ কম ভাবিব পাৰে মাত্ৰ 47 গৰাকী কোভিড একো ডাঙৰ নহয় কিন্তু চীনে ৰিস্ক ল'ব বিচৰা নাই কাৰণ ফিৰিঙতিৰ পৰা কিদৰে খান্দবদা হৈছিল ইতিমধ্যে চীনে জানে সেই বিষয়টো চীনে পাই থৈ দিছে গতিকে বিগত তিনি মাহৰ ভিতৰত সৰ্বাধিক সংখ্যক কৰোনা আক্ৰান্তক চিনাক্ত সংক্ৰমিত সকলো ব্যক্তিকে ৰখা হৈছে কোৱাৰেণ্টিনত এই শব্দবোৰ আমাৰ খুব পৰিচিত লকডাউন কোৱাৰেণ্টিন সামাজিক সংক্ৰমণৰ ছ'চিয়েল ডিষ্টেন্সিং শব্দবোৰ আপুনি হয়তো পাহৰা নাই সামাজিক সংক্ৰমণৰ সংখ্যাত চাংহাইৰ পাঁচ জিলাত লকডাউন টোটেল লকডাউন কোভিড পৰীক্ষাৰ বাবে ঘোষণা লকডাউন পাঁচ জিলাত জিম বাৰ থিয়েটাৰ স্কুল অৰ্থাৎ ৰাজহুৱা কলেজ এইবোৰ বন্ধ কাৰণ ৰাজহুৱা যিবোৰ স্থান আছে তাত সংক্ৰমণ অধিক হ'ব পাৰে চীনত সংক্ৰমণ বৃদ্ধিৰ মাজতে চীনা কমিউনিষ্ট দলৰ সন্মিলন আৰু 16-18 অক্টোবৰলৈ চলিব 20 সংখ্যক সন্মিলন চীনত নিয়মটো কৈছোঁ মই প্ৰতি 5 বছৰৰ বিৰতিত অনুষ্ঠিত হয় কমিউনিষ্ট দলৰ সন্মিলন যিহেতু চীনত এটাই ৰাজনৈতিক দল তাত আৰু দ্বিতীয় ৰাজনৈতিক মতাদৰ্শও থাকিব নোৱাৰে বা নাই কোভিড সংক্ৰমণক লৈ চীনৰ কমিউনিষ্ট দলৰ নেতৃত্বৰ মাজতো আশংকা আছে আৰু সন্মিলনৰ পুনৰ ৰাষ্ট্ৰপতি নিৰ্বাচিত হোৱাৰ সম্ভাৱনা আছে যিহেতু এই সন্মিলনতেই ৰাষ্ট্ৰপতি নিৰ্বাচন কৰা হয় গতিকে পুনৰ ৰাষ্ট্ৰপতি নিৰ্বাচিত হোৱাৰ সম্ভাৱনা আছে বৰ্তমানৰ ৰাষ্ট্ৰপতিগৰাকীয়ে জি জিনপিং পুনৰবাৰ চীনৰ ৰাষ্ট্ৰপতি হ'ব পাৰে সেয়া আটাইতকৈ গুৰুত্বপূৰ্ণ আৰু কোভিড আৰু লকডাউনৰ কবলত ৰঙা চীন এতিয়াও আছে আৰু শূন্য কোভিড নীতি চীনে স্পষ্ট কৰিছে যেতিয়ালৈ ছিংগল কেচ এটাও যদি কৰোনাৰ ঘটনা থাকে বা সংক্ৰমণ থাকে চীনে কোনো ধৰণৰ ঢিলা হৈ নাযায় কঠোৰভাৱে বলবৎ হ'ব এছ অ' পিসমূহ সোমবাৰে চীনৰ বাহিৰৰ লোকৰ প্ৰৱেশ নিষিদ্ধ কৰা হৈছে পাৰ্ক কাৰ্যালয় শ্বপিং মলত প্ৰৱেশৰ বাবে কোভিড নিগেটিভ প্ৰমাণ পত্ৰ বাধ্যতামূলক চীনৰ শূন্য কোভিড নীতিক তীব্ৰ সমালোচনা আৰু নীতিৰ অধীনত ঘোষিত লকডাউনত ব্যাপক ক্ষতি হোৱা বুলি কৈছে একাংশ বিদেশী প্ৰতিষ্ঠানে মন্তব্য কৰিছে যে কৰোনা ইমান ঘাতক নহয় এতিয়া নৰ্মেল সাধাৰণ চৰ্দি জ্বৰৰ নিচিনা ছিজনেল যিটো ফ্লু বুলি কোৱা হয় তাৰ পিছতো চীনত ইমান ভয়াৱহ লকডাউন বা ইমান কঠোৰ লকডাউন কিয় বিদেশী প্ৰতিষ্ঠানসমূহে ইয়াৰ প্ৰতিবাদ কৰিছে একাংশ নাগৰিকেও প্ৰতিবাদ কৰিছে গতিকে চীনৰ পৰা আহিছে গুৰুত্বপূৰ্ণ খবৰ কিন্তু আপুনি শংকিত হোৱাৰ আচলতে কোনো কাৰণ নাই যিহেতু হৈছে সেয়াবে আমি খবৰৰূপে প্ৰতিষ্ঠা কৰিছোঁ ভাৰতত তেনে কোনো হোৱাৰ সম্ভাৱনা নাই গতিকে আপুনি সাৱধান হওক কিন্তু ভয় খোৱাৰ কোনো প্ৰয়োজন নাই শংকিত নহ'ব